मोरू हाँ उठिसे इतना राणा गोस्वामी कथा आज राणा गोस्वामी कथा और कॉग्रेस नेतृबर्ग कथा आज मईनियम आज नुशुनिले मैं इतना इमान हाँ उठिसे ना मैं और हाँ दु मन गई आज कथा हल निकी अखिल गगोई इतना कैसे कईदिन पीछे रूपज्योति गोमे तुलनी विवाह खा ना अखिल गगोई अखिल गगोई खत्म अखिल गगोई शेष अखिल गगोई राजनीति शेष अखिल गगोई क्या क्या कारण भाग्य भल आ एक साधारण निर्वाचन विभिन्न दल संगठने हाथ जोर कर शिवसागर वी राइज कारण दल संगठन आवेदन ऊपर भित्ति आज राइजे शिवसागर वी राइजे अखिल गगोई दौरे एजन माने अलगद्य एजन व्यक्ति शिवसागर समस्या विधायक निर्वाचित कर कि आम निर्वाचन कईदिन पीछते विजयी हर कईदिन पीछते कि देखा पाल एट दल संगठने राइज दलक एरी गई आसे दल संगठन एरी जो मानने बृहत अंश भोटार एरी थी तहतक एने अखिल गगोई राजनीति थावरा हारा पीछे विध्वस्तक हारा पीछे मईनी समित तृतीय स्थान दाबी कर एक नम्बर स्थान तृतीय स्थान हर पीछे अखिल गगोई तो कमे ना अखिल गगोई सीज और अखिल गगोई अलग जी आज मैं शेष को पेलालू अखिल गगोई एने फोर ट्वेंटी ठगबाज मानू जीजने नदी बान्ध आंदोलन कृषक लै गल निजे टका लै पे चुपचाप बहि थे आको पीछे कृषक लै गल काजीर अर्किड पार्क नाम एश विघा माटि लै ले और कत कि माटि आसे आम कत कि धन सम्पत्ति गोटाले सब ये मिली मेटी एना मैं नोक अखिल गगोई दल संगठने गई आज अखिल गगोई खत्म थकिल कथ मईनी समस्िपर नारत शेष हम लगे कॉग्रेस तो कॉग्रेस इतना यार उपनिवर्चन जी विध्वस्तक हारे कॉग्रेस खत्म थकिल कि कल क्या राणा गोस्वामी प्रेस विबृति कैसे बोले टेर चेंगी माँ बाकी हेनो बीजेपी टूप खाए बोले खूब टेर चेंगी माँ बीजेपी टूप नाखाय চক রাণা গোস্বামীর কথা আমি বেশি বহলাই নপতাই ভাল মানে তেওঁতো দনিকনা মাছর লগত তুলনা নহয় তেওঁ চেঙেলি মাছটো বাদ দিয়ক দনিকনা মাছর লগত রাণা গোস্বামী তুলনা নহয় ইমান বেয়াকে হারে নেকি দুবার হারিছে তেওঁ আর এতিয়াতো মই তো কৈ আহিছো এটা তেওঁ পঞ্চায়েতৰ সভাপতি আর আঞ্চলিক পঞ্চায়েতৰ সদস্য কেইদিনমানৰ পিছতে ভাৰতীয় জনতা পার্টি যোগদান কৰিব গৈ আছে ওয়ার্ড মেম্বার দশজন ওয়ার্ড মেম্বার হতে নিজৰ মানে গৃহ পঞ্চায়েতত আর তেনে রাণা গোস্বামী এতিয়া অহাবার যদি পঞ্চায়েতর রাণা গোস্বামী সভাপতি পদবীটো উঠে তেওঁ তাতো হারিব এই রাণা গোস্বামীর কথা আমি নপতাই ভাল হাঁহি এনেই নোলাই আপনার এটা হাঁহিব গেলে আপনার হাঁহি নোলাব হাঁহি কেতিয়া ওলায় যেতিয়া মানুহে আত্মবিশ্বাসী হৈ পৰে যেতিয়া মানুহৰ আশীর্বাদ লাভ কৰা যেন অনুভৱ কৰে যেতিয়া অনুভূতি হয় গুৰুজনাৰ প্ৰভুজনা যেন কৃপা দৃষ্টি তেওঁৰ প্ৰতি আছে বুলি তেওঁ আত্মবিশ্বাসী হৈ পৰে তেওঁ তেতিয়া হাঁহি ওলায় স্বাভাৱিক আজি অখিল গগৈ যিজন শিৱসাগৰ সমষ্টিৰ বিধায়ক তেওঁ চেঙা সমষ্টিৰ কথা যেতিয়া মাত মাতিছিল তেতিয়া স্বাভাৱিকভাৱে এজন অলগদ্য অকমান্য এজন এজন মানে অধকারী এজন বিধায়ক বলে মানে কব পারি সেই মতো হাঁহি উঠাটা স্বাভাবিক কারণে মানে হাঁহি চক মানে একুশ জুন তারিখে মানে যেটা যোগদান করেছিল রাজনীতি দলের জড়িত হয়ে আসলো জন্মর লগ্নের পরে সেই রাজনীতি দলটা ত্যাগ করার লগে কংগ্রেস দল মানে ভারতীয় জনতা পার্টি যোগদান করেছিল কেবল মাননীয় মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা ডাঙরিয়ার প্রতি অকল আকৃষ্ট নহয় দেশের প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদী ডাঙরিয়ার প্রতিও আকৃষ্ট হয়ে আর ভারতীয় জনতা পার্টির নীতি নিয়ম আর নিয়ম শৃঙ্খলা পা আদি করে যে ডিসিপ্লিনের ভিত্তিত চলি থাকা আমি প্রত্যক্ষ করেছিল হে কংগ্রেস দলের কোনো আদর্শ বলে একেবারে হ্যাক করে পেলাইছিল নেতৃবর্গ কেন্দ্র বা নেতৃবর্গ রাজ্য নেতৃবর্গে সেই সময়তে সিদ্ধান্ত লৈছিলোঁ যে ভারতীয় জনতা পার্টিত যাম আর কিন্তু মোৰ প্রার্থিত্ব পাম মন্ত্রিত্ব অধ্যক্ষ এইবোৰ পদবী মোৰ কথা ভবাই নাই আর মই অভিজ্ঞতা বহুত লব যদিও মই পাঁচ নম্বৰৰ কাৰণে বিজয় হৈছোঁ অভিজ্ঞতা বহুত লবলগা আছে মই জ্ঞান মানে আহরণ কৰিবলগা বহু আছে
অনাগত ভৱিষ্যত দিনৰ বেলেগ কথা এতিয়া মই এনেকৈ দাবীও নাই মোৰ আৰু কোনো মই অনুৰোধো নাই নিবেদনো নাই মোৰ প্ৰথম কথাটো মই ক'বলগীয়া যে হাতীয়ে ঘৰ ভাঙিলেও এই দুখীয়া লোকক সহায় কৰা মৈনী সমষ্টিৰ প্ৰত্যেক বিয়া সকাম তুলনী বিয়া বা বেমাৰ মানুহৰ বিভিন্ন সময়ত খোবা খুবনিকে লৈ পঞ্চামৃতকে লৈ সুদী সকামকে লৈ প্ৰত্যেক গৃহত ক'ৰবাত যদি সৰু গৰু পোৱালি জগিছে তেতিয়া হয়তো আমাক তেতিয়াও মাতিছিল হয়তো সেই ৰূপজ্যোতি কুৰ্মী আজি জিকিল আজি ৰূপজ্যোতি কুৰ্মী জিকিল ইয়াৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু প্ৰত্যেকজন সাংসদ মন্ত্ৰীসকলৰ মৈনীয় মস্তিলৈ আহি পেলাই মৈনীয় মস্তিৰ ৰাইজৰ প্ৰতি আহ্বান জনোৱা সেই আহ্বানৰ প্ৰতি মৈনীয় মস্তিৰ ৰাইজে যি সঁহাৰি জনালে তাৰ আজি জয় হ'ল ইয়াৰ লগতে আজি মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আৰু ইয়াৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভাৰতীয় জনতা পাৰ্টীৰ আৰু লগতে অসম গণপৰিষদ আৰু মিত্ৰজোঁটৰ যি চৰকাৰে কেন্দ্ৰ বা ৰাজ্যই আজি ভাৰতৰ লগতে অসমৰ লগতে আমাৰ মৈনী সমষ্টি ৰাইজক আজি বিভিন্ন প্ৰকাৰে আঁচনিৰে হওক বিভিন্ন নতুন ব্যতিক্ৰমীভাৱে উপহাৰ যি প্ৰদান কৰি আহিছিলে অতদিনে তাক সন্মান জনাই হওক আজি মৈনী সমষ্টি ৰাইজে আজি ভাৰতীয় জনতা পাৰ্টীৰ অৰ্থাৎ পদুম চিহ্নত আজি ৰাইজে জনাদেশ দিছিল আৰু ইয়াৰে জয় হৈছে আজি চাওক ইয়াত মই নিজৰে নিজকে গুণ গাব বিচৰা নাই অহংকাৰ অভিমানভাৱেৰে মই ভোটদানৰ দিনাখনো কৈছিলোঁ তাৰ আগতে কৈছিলোঁ অহংকাৰ অভিমানে মই কেতিয়াও কথা নকওঁ আজিও মই ক'ব বিচৰা নাই কিন্তু ক্ৰেডিট কাৰ্ড বুলি ক'লে ইমান বৃহৎ ব্যৱধানটো হয়তো ৰূপজ্যোতি কুৰ্মী বুলি পেলাই এটা সুকীয়াকৈ আছিল কংগ্ৰেছে দাবী কৰি আহিছিল মৈনী সমষ্টিৰ কংগ্ৰেছৰ দুৰ্গ সেইটো মিছা প্ৰমাণিত হ'ল কাৰণ কংগ্ৰেছে ভোট নাপালে আৰু ইয়াত ৰূপজ্যোতি কুৰ্মী পক্ষত ৰাইজ আছিল বা এটা বৃহৎ অংশৰ সমৰ্থন আছিল সেয়া যুগ লগতে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলৰ পৰিশ্ৰম ইয়াৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় নেতৃবৰ্গ আৰু বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি আহ্বান এই আহ্বানৰ প্ৰতি সঁহাৰি জনাইছিল সেইকাৰণে ভাৰতীয় জনতা পাৰ্টী ৰূপজ্যোতি কুৰ্মী যোগ হৈ পেলাই আজি এই বৃহৎ পৰিমাণৰ এই ব্যৱধানটো আজি আমি পাইছোঁ আৰু এইটো এটা ঠিক ৰাইজৰ মৈনী সমষ্টিৰ ৰাইজৰ আশা বাঢ়িছে সপোন বাঢ়িছে ৰাইজৰ বেছি মানে আকাংক্ষা বাঢ়িছে এই আজি বৃহৎ পৰিমাণে ভোটৰ এই ভোটেৰে আমাক জয় কৰি পেলাই সেইটোকে মৈনী সমষ্টিৰ ৰাইজে প্ৰতিপন্ন কৰিলে আৰু এয়া আমি দায়িত্ব আমি হেৰি পাতি লৈছোঁ আৰু আমি আগতকৈ অধিক যে আমাৰ দায়িত্ব বাঢ়িছে মৈনী সমষ্টিৰ ৰাইজে দায়িত্ব দিছে সেই দায়িত্ব আমি নিষ্ঠাকৰে পালন কৰিব লাগিব।